অঘটন কব নোৱাৰাকৈয়ে ঘটে। অঞ্চলটোৰ কোনেও ভবা নাছিল পুৱা খোজ কাঢ়িবলৈ যাওঁতেই চলন্ত ট্ৰেইনৰ খুঁটাত মৃত্যু হ'ব গোলাঘাটৰ আদিত্য মজুমদাৰ নামৰ যুৱকজন। গোলাঘাটৰ আদিত্য মজুমদাৰ নামৰ 19 বছৰীয়া যুৱকজনে কাণত হেডফোন লগাই নগৰখনৰ ডন বস্কো স্কুলৰ সমীপেদি ৰেলৱে লাইনেৰে মৰ্ণিং ৱাক কৰিছিল। হঠাৎ সন্মুখৰ পৰা আহিল দ্ৰুতবেগী নামনি মোৱা বিজি এক্সপ্ৰেছ, আৰু এই এক্সপ্ৰেছৰ খুঁটাতেই শোকাবহ মৃত্যু ঘটিল আদিত্যৰ। দৌৰা কৰে মানে আজি মই না তাক লগ নাপালোঁ, লগ নোপোৱা মই তাক মই সদায় কওঁ ট্ৰেইন আহিব ৰৈ দে, সেই ৰৈ দিয়ে, আজি লগ নাপালোঁ তাক, সেইটো কাৰণে তাৰ এইটো ঘটনা হ'ল। এই হেডফোন লগাই থাকে সদায়। একেই ঘটনা ঘটিল নগাঁৱৰ ডিমৰগুৰিৰ এক জিৰণি চৰাত। জিৰণি চৰাটোত আছিল দুগৰাকী ব্যক্তি, আৰু সেই সময়ত অদূৰত সংক্ৰমণে ৰৈ আছিল তেওঁলোকৰ কাল। হঠাৎ এখন তীব্ৰবেগী ডাম্পাৰ আহি মহতিয়াই নিলে জিৰণি চৰাটো। আৰু তাৰপিছতেই জিৰণি চৰাটোত থকা ব্যক্তি দুজন গুৰুতৰভাৱে আহত হয়। এই ঘটনাৰ পিছতেই নগাঁৱৰ নিমৰগুৰিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। ই এফালৰ পৰা আহি ধাওমকৈ মাৰি দিছে, দুজন মানুহ তলত পৰিয়ে গ'ল, সোমাই গ'ল, সোমাই সেয়া এতিয়া মানুহ মই এটা মই বৈ আৰু এটা ডিঙিটো একে ভাগিয়ে গ'ল, মুচিজনৰ ডিঙিটোৱে ভাগি গ'ল, আৰু এজন আছে সেইজনো দুইটা ভৰিয়ে ভাগি গ'ল, নাজানো কিন্তু সি হেডফোন চলাই হেডফোন লগাই গান শুনি শুনি আহি সেয়া কৈছে। গোলাঘাটৰ পৰা ইউনুছ আলী আৰু নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অঘটন কব নোৱাৰাকৈয়ে ঘটে। অঞ্চলটোৰ কোনেও ভবা নাছিল পুৱা খোজ কাঢ়িবলৈ যাওঁতেই চলন্ত ট্ৰেইনৰ খুঁটাত মৃত্যু হ'ব গোলাঘাটৰ আদিত্য মজুমদাৰ নামৰ যুৱকজন। গোলাঘাটৰ আদিত্য মজুমদাৰ নামৰ 19 বছৰীয়া যুৱকজনে কাণত হেডফোন লগাই নগৰখনৰ ডন বস্কো স্কুলৰ সমীপেদি ৰেলৱে লাইনেৰে মৰ্ণিং ৱাক কৰিছিল। হঠাৎ সন্মুখৰ পৰা আহিল দ্ৰুতবেগী নামনি মোৱা বিজি এক্সপ্ৰেছ, আৰু এই এক্সপ্ৰেছৰ খুঁটাতেই শোকাবহ মৃত্যু ঘটিল আদিত্যৰ। দৌৰা কৰে মানে আজি মই না তাক লগ নাপালোঁ, লগ নোপোৱা মই তাক মই সদায় কওঁ ট্ৰেইন আহিব ৰৈ দে, সেই ৰৈ দিয়ে, আজি লগ নাপালোঁ তাক, সেইটো কাৰণে তাৰ এইটো ঘটনা হ'ল। এই হেডফোন লগাই থাকে সদায়। একেই ঘটনা ঘটিল নগাঁৱৰ ডিমৰগুৰিৰ এক জিৰণি চৰাত। জিৰণি চৰাটোত আছিল দুগৰাকী ব্যক্তি, আৰু সেই সময়ত অদূৰত সংক্ৰমণে ৰৈ আছিল তেওঁলোকৰ কাল। হঠাৎ এখন তীব্ৰবেগী ডাম্পাৰ আহি মহতিয়াই নিলে জিৰণি চৰাটো। আৰু তাৰপিছতেই জিৰণি চৰাটোত থকা ব্যক্তি দুজন গুৰুতৰভাৱে আহত হয়। এই ঘটনাৰ পিছতেই নগাঁৱৰ নিমৰগুৰিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। এই ই এফালৰ পৰা আহি ধাওমকৈ মাৰি দিছে, দুজন মানুহ তলত পৰিয়ে গ'ল, সোমাই গ'ল, সোমাই সেয়া এতিয়া মানুহ মই এটা মই বৈ আৰু এটা ডিঙিটো একে ভাগিয়ে গ'ল, মুচিজনৰ ডিঙিটোৱে ভাগি গ'ল, আৰু এজন আছে সেইজনো দুইটা ভৰিয়ে ভাগি গ'ল, নাজানো কিন্তু সি হেডফোন চলাই হেডফোন লগাই গান শুনি শুনি আহি সেয়া কৈছে।
গোলাঘাটৰ পৰা ইউনুছ আলী আৰু নগাঁৱৰ পৰা নীলপল বৰাৰ ৰিপৰ্ট নিউজ18 নৰ্থ ইষ্ট।